গভীর সংকটত তাইবান। চীনের যুদ্ধ বিমানে চারিও দিশৰ পৰা আগুৰিছে তাইবানক। চীন আৰু তাইৱানৰ 70 বছৰীয়া শত্ৰুতাৰ বহিঃপ্ৰকাশ ঘটিছে। 2049 চনৰ পূৰ্বে চীন আৰু তাইৱান একেখন ৰাষ্ট্ৰৰেই অংশ আছিল, কিন্তু কোনো ৰাজনৈতিক কাৰণত গঠন হোৱা তাইৱানক কোনোদিনেই অন্য ৰাষ্ট্ৰৰ মৰ্যাদা দিব খোজা নাছিল চীনে। আমেরিকার নিম্ন সদনের অধ্যক্ষ নেন্সি পেলোসির তাইওয়ান ভ্রমণের পাশতেই আক্রমণাত্মক হয়ে পড়েছে চীন। তাইওয়ানের সীমান্তলৈ 20খন যুঁজারু বিমান প্রেরণ করে চীনে নিজের সামরিক শক্তি প্রদর্শন করেছিল। উল্লেখ্য যে শেষবারের 1994 চনত চীনে তাইওয়ানের চারি সীমাত চলাইছিল যুদ্ধাভ্যাস। চীনের কাকত গ্লোবেল টাইমসের তথ্য অনুসরি বর্তমান চীনে চলা যুদ্ধাভ্যাস তাইওয়ানের ভূখণ্ডর পৰা মাত্র 22 কিলোমিটার দূরত। ইয়াৰ পূৰ্বে চীনে তাইৱানৰ সীমাৰ 100 কিলোমিটাৰ আঁতৰত এনেধৰণৰ যুদ্ধাভ্যাস চলাইছিল, কিন্তু চীনৰ বাধাৰ পাছতো আমেৰিকাৰ প্ৰতিনিধি তাইৱানত ভ্ৰমণ কৰাৰ পাছতেই দুয়োখন ৰাষ্ট্ৰৰ মাজত যুদ্ধৰ আশংকা ঘনীভূত হৈছে। চীনৰ মিছাইলসমূহক তাইৱানৰ পশ্চিম অংশৰ পৰা লঞ্চ কৰি তাইৱানৰ পূব অংশত থকা লক্ষ্য ভেদ কৰোৱা হ'ব, অৰ্থাৎ তাইৱানৰ আকাশমাৰ্গেৰে পাৰ হ'ব চীনৰ মিছাইল। ইয়াৰ উপৰিও অত্যাধুনিক মিছাইলৰ যুদ্ধাভ্যাসেৰে চীনে প্ৰদৰ্শন কৰিছে নিজৰ শক্তি, ইংগিত দিছে যিকোনো মুহূৰ্ততে তাইৱানৰ ওপৰত আক্ৰমণ হ'ব পাৰে, আৰম্ভ হ'ব পাৰে যুদ্ধ। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।